বজ্ৰনাথ তান্ত্ৰিক বিধিত আমাৰ হিন্দু ধৰ্মৰ যিবোৰ দশ মহাবিদ্যাৰ যিবোৰ তান্ত্ৰিক বিধি আছে এই দুইটা বিধি যদি সংমিশ্ৰণ কৰা যায় এই দুইটা বিধিয়ে যদি আমি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে সৰ্বশক্তিমান শ্ৰেষ্ঠ হৈ উঠে তান্ত্ৰিক বিধিৰ প্ৰক্ৰিয়াত আপোনালোকে নিশ্চয় দেখিছে মোৰ পাছফালে হিনায়ানা মহায়ানা বজ্ৰয়ানাৰ যি পৰমস্থলী ৰুমটেক মনেষ্ট্ৰী ইয়াতে বৰ্তমান পূজাৰ বিধি চলি আছে পূজাৰ প্ৰক্ৰিয়া চলি আছে আমি ইয়ালৈ আহিছোঁ যাতে আমিও অলপমান আধ্যাত্মিক শক্তি ল'ব পাৰোঁ আধ্যাত্মিক চিন্তা চেতনা জগাই তুলিব পাৰোঁ আধ্যাত্মিক যি জ্ঞান আছে সেই জ্ঞান আমি আহৰণ কৰিব পাৰোঁ আমাৰ যি হিন্দু ধৰ্মৰ যি ৰীতি নীতি আছে দশ মহাবিদ্যাৰ যি জ্ঞান আছে দশ মহাবিদ্যাৰ যি শক্তি আছে আমি যাতে আৰু সৰ্বোত্তম প্ৰকাৰে আমি যাতে তাক প্ৰয়োগ কৰিব পাৰোঁ